হেল্ল' ভিউয়ার্স, ৱেলকাম টু মাই ইউটিউব চেনেল ডেইলী ইনফৰমেশ্যন। ত' মই প্ৰথমে এখন আপডেট দিছিলোঁ, সেইটো নিশ্চয় কিছুমানে চাইছে, কিছুমানে চোৱা নাই। সেইটো হ'ল পলিটেকনিকৰ যি 2019ৰ যি কাউন্সিলিং হ'ল, অৰ্থাৎ কাৰ্টঅফ কিমানলৈ গৈছিলে, ফাৰ্ষ্ট কাউন্সিলিং সেইটো আছিলে। যে ফাৰ্ষ্ট কাউন্সিলিং কিছুমানে কৈছে, ভাবি আছে চাগে যে ইমান হাই কিয় গ'ল কাৰ্টঅফ, সেইটো নহয়। সেইটো আছিল ফাৰ্ষ্ট কাউন্সিলিং পলিটেকনিকৰ 2019ত 4টা কাউন্সিলিং হৈছিলে। এটা হ'ল ছেকেণ্ড কাউন্সিলিং, থাৰ্ড কাউন্সিলিং আৰু স্পৰ্ট কাউন্সিলিং। ত' এতিয়া মই আলোচনা কৰিম যে ছেকেণ্ড কাউন্সিলিং, থাৰ্ড কাউন্সিলিং আৰু স্পৰ্ট কাউন্সিলিঙত কিমান মাৰ্ক লৈ গৈছিলে, কিমান তললৈ নামিছিলে কাৰ্টঅফ মাৰ্ক। আৰু ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা আছে স্পৰ্ট কাউন্সিলিং লৈ, স্পৰ্ট কাউন্সিলিং কি, আৰু এটা কথা হ'ল যে মাত্ৰ 2 মাৰ্ক পায়, অনলি 2 মাৰ্ক পায়ত তেওঁলোকে চান্স পাইছিলে। ত' কেনেকৈ চান্স পাইছিলে, কোনসকলে চান্স পাইছিলে, মাত্ৰ 2 মাৰ্ক পায়ো চান্স পাইছিলে। ত' আজি আপোনালোকক কাৰ্টঅফ গোটেইখিনি দেখুৱাম, ছেকেণ্ড কাউন্সিলিং, থাৰ্ড কাউন্সিলিং, যিহেতু ফাৰ্ষ্ট কাউন্সিলিঙত দেখুৱাইছোঁ। ত' আপোনালোকে মোৰ যি ৱেবছাইট আছে যে dailyinformation.com, তাতে গৈ চাই ল'ব পাৰে যদি চোৱা নাই, নহ'লে ডিছক্ৰিপশ্যনত লিংক দি দিম। আৰু বন্ধুসকল, মই যি আজি আলোচনা কৰিম যে ছেকেণ্ড কাউন্সিলিং, থাৰ্ড কাউন্সিলিং, স্পৰ্ট কাউন্সিলিং, এই গোটেইখিনি বিস্তৃত আপোনালোকে কি কৰিব, তলৰ যি ভিডিঅ' চাই আছে, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন অৰ্থাৎ ভিডিঅ'ৰ যি টাইটেল আছে, সেই টাইটেলত ক্লিক কৰাৰ পিছত তলত এখন লিংক দেখা পাব, সেই লিংকত ক্লিক কৰিব। ত' লিংকত ক্লিক কৰাৰ পিছত এনেকুৱা পেজ এখনত আহি যাব। ত' মই লিংকত ক্লিক কৰিছোঁ, ক্লিক কৰাৰ পিছত এনেকুৱা পেজ এখন আহি যাব। ত' এই পেজত আপোনালোকে গোটেইখিনি কথা গম পাব যে কাউন্সিলিং, ইয়াতে পেড এনেকৈ লিখা আছে যে পেড 2020 ছেকেণ্ড কাউন্সিলিং, পেড থাৰ্ড কাউন্সিলিং, পেড স্পৰ্ট কাউন্সিলিং, পলিটেকনিক কাৰ্টঅফ মাৰ্ক। ত' এই গোটেইখিনি কথা আছে। ত' সেইবোৰ বিস্তৃত মই কৈ নাথাকোঁ, এইখিনি আপোনালোকে অলপ পঢ়ি চাব। ত' প্লেছ ইয়াতে ক'ত হৈছিল, কি হৈছিল, এটা কথা মন কৰিব, মই যিটো চিম্বল দি দেখুৱাইছোঁ, এইটো চিম্বল মানে ডেট, এইটো মানে কেটেগৰী অৰ্থাৎ কাষ্ট, এইটো হ'ল নাম্বাৰ অফ ছিট, কিমান ছিট খালী আছিলে ফাৰ্ষ্ট ছেকেণ্ড কাউন্সিলিঙত, কিমান ছিট খালী, তাৰপিছত আপোনাৰ থাৰ্ড কাউন্সিলিঙত কিমান ছিট খালী আছিল কোনটো কেটেগৰীৰ কাৰণে, বা আপোনাৰ যি স্পৰ্ট কাউন্সিলিং তাতে কিমান ছিট খালী আছিলে, সেইখিনি এইটো নাম্বাৰ অফ ছিট অৰ্থাৎ বেকেণ্ট, কিমান খালী মাৰ্ক আৰু কিমান মাৰ্ক লৈ মাতিছিলে। ত' এইটো যিটো চেম্পল দেখা পাইছে, এই চেম্পলটো ডেট, এইটো হ'ল কি ডেট, 23/7/2019। কাষ্ট আছিলে TGLC আৰু ছিট আছিলে মাত্ৰ 3টা, আৰু কাৰ্টঅফ মাৰ্ক এনেকুৱা গৈছিলে 38ৰ পৰা 37লৈ। ত' সেইখিনি গ'ল। তাৰপিছত আহিল আপোনাৰ স্পৰ্টছৰ ওপৰত থাকে, NCC থাকে সেইবোৰ। ত' তাৰপিছত সেইটোৰ কথা নাপাতোঁ, মই এতিয়া দেখুৱাই দিছোঁ আনৰিজাৰ্ভ, এইটো হ'ল কেটেগৰী আনৰিজাৰ্ভ, কেটেগৰী দেখাইছে অৰ্থাৎ কাষ্ট। তাৰপিছত কিমান ছিট আছিলে, 587টা ছিট আছিলে তোৰ ছেকেণ্ড কাউন্সিলিঙত, আৰু কাৰ্টঅফ মাৰ্ক গৈছিলে 44 মাৰ্ক ড্ৰপ হোৱা। তাৰপিছত ইয়াতে চাব, এইটো শ্বিডিউল কাষ্ট, ইমানটা 71টা ছিট খালী ইমান গৈছিল কাৰ্টত। ত' এইখিনি আপোনালোকে নিশ্চয় চাই ল'ব অলপ ভালকৈ। ত' মই যিহেতু আপোনালোকক কৈছিলোঁ মাত্ৰ 2 মাৰ্ক পায়ো ছিট পাইছিলে, ত' 2 মাৰ্ক পাই কোনসকলে পাইছিলে, তাৰপিছত ইকনমিকেলি উইকাৰ ছেকশ্যন অৰ্থাৎ EWS, সিহঁতৰ ছিট আছিলে 349, তাৰপিছত কাৰ্টত গৈছিলে 92ৰ পৰা 45, যিসকলে পাইছিলে 45ৰ পৰা 92লৈ মাৰ্ক পোৱাখিনি। তাৰপিছত এনেকুৱা গ'ল। আৰু এটা কথা মন কৰিব, ছেকেণ্ড কাউন্সিলিং যিটো হৈছিলে, ছেকেণ্ড কাউন্সিলিঙত কিন্তু OBC যিসকল কেটেগৰী আছিলে, OBC বা MOBC, তেওঁলোকক মতা নাছিলে, কাৰণ ফাৰ্ষ্ট কাউন্সিলিঙতে OBCৰ ছিট গোটেইখিনি শেষ পাই গৈছিলে। কিন্তু আকৌ থাৰ্ড কাউন্সিলিঙত কিছুমান ছিট খালী হৈছিলে, সেইখিনি OBCৰ কেণ্ডিডেটক আকৌ মাতিছিলে। ত' সেইখিনি গ'ল। ত' OBCৰ আকৌ লাষ্টত মাতিছিলে ছেকেণ্ড কাউন্সিলিঙত, থাৰ্ড কাউন্সিলিঙতে চাওক, OBCক মাতিছিলে, 60টা ছিট খালী আছিলে, 60টা, আৰু মাতিছিলে 39ৰ পৰা 37লৈ। এইটো মই যে কৈছিলোঁ মাত্ৰ 2 মাৰ্ক পাই চান্স পাইছিলে, সেইটো হ'ল শ্বিডিউল ট্ৰাইবছ অৰ্থাৎ এছ টি হিলছ যিটো আছিলে, এছ টি এইচ, সেইসকলৰ 18টা ছিট খালী আছিলে। 18টা ছিটৰ কিমান মাৰ্ক পোৱাসকলক মাতিছিলে, 25ৰ পৰা মাত্ৰ 2 মাৰ্ক, এই 2 মাৰ্ক অৰ্থাৎ 2 মাৰ্ক পাই কিন্তু চান্স পাইছিলে এছ টি এইচ কেণ্ডিডেটে। ত' এইখিনি গ'ল। তাৰপিছত কিমান কিমান আৰু ছিট খালী আছিলে, এতিয়া হ'ল যে স্পট ৰাউণ্ড অফ কাউন্সিলিং নৰ্থ ইষ্ট 2020। স্পট কাউন্সিলিংটো কিনো, সেইটো আগতে অলপ বুজাই দিছোঁ যে স্পট ৰাউণ্ড কাউন্সিলিং, স্পট মানে যোনে আগত যাব পাৰে সিয়ে ছিট পাব, আপুনিও ছিট পাব পাৰে, একেবাৰে কম মাৰ্ক পায়, 25, 26 বা আপুনি 30মান মাৰ্ক পাইছে, তথাপিও আপোনাক কাৰ্টঅফ হিচাপত মতা নাছিলে, অৰ্থাৎ কাউন্সিলিং ফাৰ্ষ্ট বা ছেকেণ্ড, থাৰ্ড কাউন্সিলিঙত মতা নাছিলে, লাষ্টত এটা হয় স্পৰ্ট কাউন্সিলিং, যোনে যোনে যাব পাৰে চবে চান্স পায়। তেনেকুৱা এটা কথা ইয়াতে বিস্তৃত লিখা আছে। ত' লিখাখিনি আপুনি চাই ল'ব কেনেকৈ, যোনে আগত যাব পাৰিব, মাৰ্কৱাইজ এবাৰ মাতিছে, যদিও যিসকল আগত গৈছে তাৰপিছত মাৰ্কৱাইজ হৈছে, ইয়াৰ আগতে কিন্তু যোনে যোনে গৈছে চবে ছিট পাই গৈছিলে। ত' সেইটোৱে হ'ল স্পৰ্ট কাউন্সিলিং। ইয়াৰ পিছত মই বিস্তৃত আৰু জনাম স্পৰ্ট কাউন্সিলিঙৰ ওপৰত। স্পৰ্ট কাউন্সিলিং এটা ডেটতে হ'ব, এদিনা হৈছিল, ইয়াতে চাওক, চিকিউৰিং মেৰিট মাৰ্ক আপ টু 28, মাত্ৰ 28 যদি পাইছে, সেইসকল গোটেইখিনিক মাতিছিলে স্পৰ্ট কাউন্সিলিঙত। ত' স্পৰ্ট কাউন্সিলিং কি এইটো অলপ ভালকৈ বুজি পাব, এদিনা মাতিব, গোটেইখিনিক মাতিব, যিয়ে এতিয়া এটা মাৰ্ক বান্ধি দিছিলে 2019ত যে
28 লাস্ট পোৱা তাৰ ওপৰলৈ যিমানখিনি বাদ আছে আপোনাৰ কাউন্সেলিঙত মাতা নাই গোটেইখিনিক মাতিছিলে। কিন্তু ইয়াৰ আগতে কেনেকুৱা হৈছিলে যে স্পট কাউন্সেলিঙক চবকে মাতিছে, যোনে যোনে পেড এক্সাম দিছে চবে অহা, ছিট খালী থাকিলে চবকে ছিট খালী থাকিলে মানে সেইটোত সময় দিছিলে। তো এইটোৱে হ'ল স্পট কাউন্সেলিং। তো বিস্তৃত পিছত আকৌ জনাম। তো আপোনালোকে কি কৰিব, প্ৰথমে মই এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক এখন আছে, লিংকত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত এই গোটেইখিনি এবাৰ চাই ল'ব। আৰু যদি কিবা বুজি নাপায়, জানিবলগীয়া থাকে নিশ্চয় কমেণ্ট কৰিব, মই নিশ্চয় জনোৱাৰ কাৰণে চেষ্টা কৰিম। তো থেংক ইউ।